এতিয়া গধূলি সময় হৈছে, মই মানে খোজকাঢ়িবলৈ আহিছোঁ গধূলি সময়ত। এখন পাৰ্ক হয়, ইয়াত এটা বস্তু আছে সদায় মই দেখি পেলাই আচৰিত হওঁ। চাব দেই দেখাম এতিয়া, এইটো চাওক, দেখিছে এইটো চাওক। এইটো বহুত ডাঙৰ এটা হিল হয়, বহুত ডাঙৰ পাথৰ হয়, কিন্তু ইয়ালৈ কেনেকৈ আহিলে এইটো বস্তুটো? এনেকুৱা লাগিছে যেন কিবা উল্কা হয় দেখি পেলাই। চাব কিমান ডাঙৰ দেখাইছোঁ ওচৰলৈ, চাওক কিমান ডাঙৰ। এইবিলাক মানে এই পাৰ্কখনত সজাইছে নে ক'ৰবাৰ পৰা আহি পৰিলে ক'ব নোৱাৰি। এনেকুৱা বেংগালোৰত মানে এনেকুৱা হিল বহুত পোৱা যায় য'তে ত'তে পৰি থাকে। সেইটো এতিয়া উল্কা হোৱা হ'লে, ইমান ডাঙৰ যদি উল্কা পৰিলেহেঁতেন বহুত ডাঙৰ ঘটনা ঘটিলেহেঁতেন। তো উল্কা নহয় কিন্তু বহুত পুৰণা পাথৰ যেন লাগিছে, কিন্তু ক'ৰ পৰা আহিলে? যি কি নহওক, মই ৱাকিং কণ্টিনিউ কৰোঁ। আজিকালি মোবাইলত ব্লগিং কৰিবলৈ ভাল, মানুহে পটককৈ গমেই নাপায়। যদি কেনেবাকৈ মোবাইলটো যদি ষ্টিক লগাই লওঁ, ছেলফি ষ্টিক, তেতিয়া প্ৰব্লেম হৈ যায়। এতিয়া আৰু কেইটামান হিল দেখুৱাম, এইকেইটা চাওক, ডাঙৰে হয় এইবিলাক, ভিতৰ হিয়ালৈকে আছে। এতিয়া আৰু এটা বস্তু দেখুৱাম, এইটোও বেংগালোৰত কোৱাতকৈ পোৱা যায়, পাৰ্কবিলাকত পোৱা যায় মানে, দেখিছেনে সেইটো? এইটো বহুত ডাঙৰ উই সাফলু, বহুত ডাঙৰ হয়, মানে এইটো মোৰ হাইটৰ সমানেই হয়, দেখিছেনে কিমান ওখ? দেখিলে কিমান ওখ? এইখন এখন বহুত ৰিলেক্সিং পাৰ্ক হয়, মানুহ বহুত কম আহে, চাব মানুহ নাই, মানে বহি বহুত শান্তি পোৱা যায়। দেখিছেনে, নাই মানুহ নাই, বেছি মানুহ নাই, ধুনীয়া ঠাণ্ডা বতাহ মাৰি আছে। আৰু আপোনালোকে ভাবিছে যে সেইটো মই পিন্ধি আছোঁ, হুডি পিন্ধি আছোঁ, কিহৰ কাৰণে? আচলতে বেংগালোৰত ঠাণ্ডা পৰিছে, ৰাতিপুৱা 21 ডিগ্ৰী হৈছে। যেতিয়া মই জানো অসমত বহুত গৰম পৰিছে, কিন্তু বেংগালোৰৰ ৱেডাৰ অসমত নিমিলে, ইয়াত ঠাণ্ডা পৰিছে বৰ্তমান, ৰাতি কম্বল ল'বলগীয়া হয়। আৰু আপোনালোকে যদি অসমত আছে হয়তো ফেন চলাইছে।